আপুনি চাই আছে খবৰ মহানগৰৰ মৰিগাঁৱৰ মায়ঙত ভয়ংকৰ ঘটনা পবিতৰাৰ পৰা ওলাই অহা গড়ৰ আক্ৰমণত প্ৰাণ গৈছে এগৰাকী লোকৰ গড়ৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে ছাদ্দাম হুছেইন নামৰ লোকজনে মায়ঙৰ হাদুক দলঙৰ সমীপতে এই ভয়ংকৰ ঘটনাটো সংঘটিত হয় ডিমৰিয়াৰ কচুতলীৰ পৰা উচ্ছেদিত ছাদ্দাম হুছেইনে ঘৰৰ সা সামগ্ৰী কঢ়িয়াই নিয়া অৱস্থাতে গড়ে আক্ৰমণ কৰিছিল সেই লোকজনক ঘটনাস্থলীত বহু সময়ত পলমকৈ বন বিভাগৰ লোক আহি উপস্থিত হোৱাক লৈও ৰাইজ উত্তপ্ত হৈ পৰে ৰাইজে ঘেৰাও কৰিলে বনাঞ্চলিক বিষয়াৰ কাৰ্যালয় মায়ং ৰাজচক্ৰৰ চক্ৰ বিষয়া প্ৰিয়ংকা গগৈ উপস্থিত হৈহে পিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰে গড়টো যে ৰাস্তাত উঠিছে উঠি থাকোঁতে ল'ৰাটোৱে যেতিয়া বাইক লৈ আহি পালে তেতিয়া বাইকটো ঘূৰাইছে ল'ৰাটো গড়ৰ সন্মুখেদি ঘূৰাই আনিছে গড়ে যায় বাইকটো খুন্দা মাৰি পেলাই দিছে ল'ৰাটো ৰাস্তাৰ পশ্চিম ছাইডত ল'ৰাটো দাউৰি নামিছে আৰু লগে লগে গড়টো আহি ল'ৰাটোক আহি শিং মাৰি বগৰাই দি মাথাটো ফালি পেলাইছে তেখেতে কেৱল কি কৰে এই মাছমৰীয়াখিনি মাছ মাৰে কি কৰে এই মাছৰ লগতে তেওঁ লাগি থাকে কিন্তু গড়বিলাক যে এনেকুৱা অত্যাচাৰ কৰি থাকে মানুহখিনিক তেওঁ কোনো ব্যৱস্থা নলয় মই আপোনালোকৰ জৰিয়তে বনমন্ত্ৰী আৰু লগতে মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান জনাইছোঁ এই বিষয়ৰ বিৰুদ্ধে এটা তদন্ত হওক তেওঁ পবিতৰাত এই ৰেঞ্জাৰ অফিচত বহি তেওঁ কি কৰি আছে লোকেল মানুহখিনিৰ যে ইমান হাৰাশাস্তি হৈছে তেওঁ কিয় পদক্ষেপ নলয় আৰু এতিয়া খবৰ মধ্যপ্ৰাচ্যৰ মধ্যপ্ৰাচ্য এতিয়া যুদ্ধ ক্ষেত্ৰ ইজৰাইলে ইৰাণৰ মদতপুষ্ট সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাৰ বিৰুদ্ধে ধাৰাবাহিক আক্ৰমণ সংঘটিত কৰি গৈছে আৰু ইয়াৰ মাজতে ইজৰাইলৰ আক্ৰমণত হিজবুল্লাৰ মুৰব্বী ছৈয়দ হাছান নাছৰুল্লাহ নিহত হৈছে ইজৰাইলে দক্ষিণ বেইৰুটত কৰা এটা বিমান আক্ৰমণত 32 বছৰ ধৰি হিজবুল্লাক নেতৃত্ব দি অহা নাছৰুল্লাৰ মৃত্যু ঘটিছে ইতিমধ্যে হিজবুল্লায়ো হাছান নাছৰুল্লাৰ মৃত্যুৰ কথা স্বীকাৰ কৰিছে আনহাতে নাছৰুল্লাৰ মৃত্যুৰ পিছতে ইৰাণ তৎপৰ হৈ পৰিছে ইজৰাইলে লেবাননত তথা মধ্যপ্ৰাচ্যৰ বিভিন্ন প্ৰান্তত চলাই অহা ধাৰাবাহিক আক্ৰমণৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠকৰ আহ্বান জনাইছে ইপিনে নাছৰুল্লাৰ মৃত্যুক লৈ সমগ্ৰ বিশ্বতে চৰ্চা চলিছে 64 বছৰীয়া নাছৰুল্লাৰ মৃত্যুৰ পিছতে ইজৰাইলে হৰ্ষোল্লাসেৰে ঘোষণা কৰিছে যে দেশখনৰ সবাতোকৈ ডাঙৰ শত্ৰু নিধন হ'ল বিশ্ব এতিয়া বহু সুৰক্ষিত হৈছে বুলি ইজৰাইলে কৈছে বিপৰীতে ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ আলী খামেনীয়ে হিজবুল্লাৰ কামাণ্ডাৰৰ মৃত্যুৱে সংগঠনটোক নতুন সকলোকে একেবাৰে শেষ কৰি নিদিয়ে বুলি প্ৰকাশ কৰি ৰাজহুৱা শোকৰ ঘোষণা কৰিছে নাছৰুল্লাৰ মৃত্যুৱে ইজৰাইলে লেবাননত ধাৰাবাহিক আক্ৰমণৰ জ্যোতি পেলোৱা নাই দক্ষিণ লেবাননৰ সীমান্ত অঞ্চল তথা পূব বেইৰুটৰ চহৰ খিয়ামতত শনিবাৰেও ধাৰাবাহিক বিস্ফোৰণ সংঘটিত হয় ইজৰাইলে সংঘটিত কৰা বিস্ফোৰণত এটা অট্টালিকা মুহূৰ্ততে ধ্বংসস্তূপত পৰিণত হয় ইজৰাইলে হিজবুল্লাৰ ঘাটি হমুলঞ্চে ধ্বংস কৰা সংকল্পৰে লেবাননত ধাৰাবাহিক আক্ৰমণ কৰি যাব বুলি প্ৰকাশ কৰিছে বিপৰীতে গাজা তথা পেলেষ্টাইনৰ সমৰ্থনত হিজবুল্লায়ো ইজৰাইলৰ বিৰুদ্ধে যুদ্ধখন চলাই যাব বুলি হুংকাৰ দিছে যোৱা দুটা সপ্তাহ ধৰি ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত লেবাননৰ 2000ৰো অধিক লোক নিহত হৈছে ইপিনে নাছৰুল্লাহৰ মৃত্যুক লৈ কাশ্মীৰতো প্ৰতিবাদ সাব্যস্ত হৈছে জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতিয়ে নিৰ্বাচনী প্ৰচাৰো বন্ধ ৰাখিছে ইয়াকে লৈ কিছু প্ৰতিক্ৰিয়া দেখা গৈছে নাছৰুল্লাহ হিজবুল্লাক নেতৃত্ব দি আহিছিলে প্ৰায় 3টা দশক আৰু এইজন নাছৰুল্লাহ যি হিজবুল্লাক আচলতে বিভিন্ন দল সংগঠনে বিশ্বৰ বিভিন্ন দেশে সন্ত্ৰাসবাদী সংগঠন ঘোষণা কৰিছে বা সন্ত্ৰাসবাদী সংগঠন হিচাপে গণ্য কৰে সেই সংগঠনটোৰ লেবাননত দক্ষিণ লেবানন প্ৰায় হিজবুল্লাৰ দখলতে সেই সংগঠনটোৰ শীৰ্ষ মুৰব্বী নেতাজন নাছৰুল্লাৰ মৃত্যু আৰু মৃত্যুক লৈ কাশ্মীৰত প্ৰতিবাদ সাব্যস্ত হৈছে জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতিয়ে নিৰ্বাচনী প্ৰচাৰো বন্ধ ৰাখিছে আইকেছ খুন কাতৰ সনাস কাছান লাচবাইদে হাসান
কংগ্ৰেছ নেতাৰ অসম বিদেশী মন্তব্যৰ পিছতে হৰব হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসমত স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পক লৈ বিৰূপ মন্তব্য কৰা কংগ্ৰেছ সভাপতি মালিকাৰ্জুন খাৰ্গেৰ পুত্ৰ প্ৰিয়াংক খাৰ্গেক উভতি ধৰিছে মুখ্যমন্ত্ৰীয়ে। অসমৰ ছেমিকণ্ডাক্টৰে টোপনি সৰিছে কৰ্ণাটকৰ চৰকাৰৰ। অসমে কৰ্ণাটকৰ মন্ত্ৰীৰ টোপনি সৰিছে বুলি মন্তব্য কৰি গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে। কংগ্ৰেছ সাংসদ গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ, নাম গৌৰৱ হলে নহব, ৰাজ্যৰ বাবে গৌৰৱো কৰিব লাগিব বুলি কটাক্ষ কৰিছে অসমক লৈ প্ৰদেশ কংগ্ৰেছৰ নেতা গৌৰৱ কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ ল'ৰা প্ৰিয়াংক খাৰ্গে, যোন কৰ্ণাটকৰ মন্ত্ৰী, তেওঁ টুইট কৰিছে যে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীটো কৰ্ণাটকতহে হ'ব লাগিছিল, অসমত কেনেকৈ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী হ'ব পাৰে। মই আজি আপোনালোকক গৌৰৱেৰে ক'ব খুজিছো যে অসমত আমি ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আনি আজি কৰ্ণাটক চৰকাৰৰো আজি আমি টোপনি হেৰুৱাই পেলোৱাইছো। তেওঁলোকেও শুব পৰা নাই যে অসমৰ দৰে দুখীয়া দেশ এখনে কেনেকৈ ছেমি কণ্ডাক্টৰ আনিব পাৰিলে। মই কৰ্ণাটকৰ মন্ত্ৰীগৰাকীক ক'ব খুজিছো, অকল ছেমি কণ্ডাক্টৰতে আমি থমকি নৰওঁ, এইখন অসমে আকাশ চুব, আপুনি বিচাৰিলেও চুব, আপুনি নিবিচাৰিলেও চুব, মাত্ৰ কেইটামান বছৰ আমাক কাম কৰিব দিয়ক। কৰ্ণাটকৰ মন্ত্ৰীগৰাকীৰ হতাশাই, কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীৰ হতাশাই, তেওঁৰ পুত্ৰৰ হতাশাই মোক আকৌ এবাৰ কৰবাত নহয় কৰবাত আত্মবিশ্বাসী কৰি তুলিলে। মই বুজি পালো যে মই ঠিক ৰাস্তা দি গৈ আছো। কৰ্ণাটকৰ দৰে বিশাল বৃহৎ ৰাজ্য এখনৰ মন্ত্ৰীয়েও যেতিয়া অসমক নিজৰ লগত তুলনা কৰে, কৰবাত নহয় কৰবাত অসমৰ মহত্ব, ৰাষ্ট্ৰীয় ৰাজনীতিত অসমৰ গুৰুত্ব পূৰ্ণভাৱে প্ৰকাশিত হৈছে। তেওঁক লৈ মই হতাশ হোৱা নাই, তেওঁক মই বেয়া পোৱা নাই, মই মাত্ৰ এটাই অসমৰ ৰাইজক ক'ব খুজিছো যে উত্তৰ পূৰ্বৰ এই সৰু ৰাজ্যখনে আজি কৰ্ণাটকৰ দৰে বিশাল ৰাজ্যৰ মন্ত্ৰীৰ চকুৰ পৰা টোপনি কাঢ়ি লৈ যাব পাৰিছে। কংগ্ৰেছ দলৰ সদস্যসকলক অনুৰোধ কৰিম, অলপমান ৰাজ্যখনৰ বাবে আপোনালোকেও কৰবাত কৰবাত গৌৰৱ অনুভৱ কৰক। নাম গৌৰৱ হলে নহ'ব, ৰাজ্যখনৰ বাবে গৌৰৱো কৰিব লাগিব। আপোনালোকে কৰবাত নহয় কৰবাত কৰ্ণাটকৰ সেই মন্ত্ৰীগৰাকীক উত্তৰ দিয়ক যে অসমৰ ভৱিষ্যত এতিয়া আৰু কোনেও ধৰি ৰাখিব নোৱাৰে। ৰাজ্যপাল ৰমেন ডেকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰিকাণ্ড, গুৱাহাটীৰ পাণবজাৰস্থিত ব্যৱসায়িক প্ৰতিষ্ঠানত লুটপাত। হেমবৰুৱা ৰোডত আছে ডেকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানখন, চুৰে কাটি নিলে গোটেই তাঁৰবোৰ আৰু ইলেক্ট্ৰনিকৰ মিটাৰ পৰ্যন্ত লৈ গৈছে। ঘটনা সন্দৰ্ভত আৰক্ষীক অৱগত কৰিছে কৰ্তৃপক্ষই। পূজাৰ বতৰ, পূজাৰ খবৰ এই মুহূৰ্তত লৈ আহিছো। পূজাৰ সময়ত বতৰে বিধি পথালি দিছে কিন্তু মৃন্ময় শিল্পীৰ সৃষ্টিত। ডাৱৰীয়া বতৰ, যাৰ বাবে প্ৰতিমা শুকাবলৈ এতিয়া অসুবিধাৰ সন্মুখীন হৈছে মৃৎশিল্পীসকল। আৰু অৱশ্যে তাৰ মাজতে প্ৰতিমাত অন্তিম পৰখ দিয়াৰ চেষ্টা কৰিছে শিল্পীসকলে। মহানগৰীৰ লাচিত নগৰত নিৰ্মাণ কৰা হৈছে 12-14 ফুট উচ্চতাৰ দেৱীৰ প্ৰতিমা। বিভিন্ন উচ্চতাৰ প্ৰতিমাৰ বাবে ধাৰ্য কৰা হৈছে 15,000-80,000 টকা পৰ্যন্ত। আৰু এই সন্দৰ্ভত এক বিশেষ ৰিপৰ্ট আগবঢ়াইছো আমাৰ সাংবাদিক ভাস্কৰ শইকীয়াৰ। আহিনৰ নিৰসনা শেৱালিত আমি সকলোৱে
দুর্গা পূজা উপভোগ করিম আর সেই দুর্গা প্রতিমাসমূহ নির্মাণত ব্যস্ত হয়ে পড়েছে মৃৎশিল্পী সকল। মই বর্তমান উপস্থিত আছো এই মৃৎশিল্পী কারখানাসমূহত আর দেখাই আছো কেনেদরে নির্মাণ করেছে এই মূর্তিসমূহ। আর ইতিমধ্যে জ্যেষ্ঠ ভিডিও জার্নেলিস্ট অন্দন জেকায় পরিবেশ দেখাইছে এনেদরে অতি সুন্দরক প্রায় বেলেগ বেলেগ উচ্চতার মূর্তিসমূহ নির্মাণ করেছে আমি দেখাবলে সক্ষম হয়েছো। এনেদরেই শেষ পরখিয়াত ব্যস্ত হয়ে পড়েছে। আমি আনটো কারখানার পর দৃশ্যসমূহ দেখাইছিল তাতে মূর্তিসমূহর যখমণ্ডলের আকার দিয়া সকলবিল দিক কত কেনদরে সেইখিন সঠিক করব ঠিক করবেন বিসঙ্গতি আছে নাকি সকল দিকবিলাকে তাত নির্মাণ করেছিল ধুনিয়াকে মাটিরে সকলবিল মূর্তি নির্মাণ করেছিল। আর ইয়াত দেখা আমি ইয়াত দেখাবলে সক্ষম হয়েছো এনেদরে শেষ পরখিয়াত ব্যস্ত হয়ে পড়েছে যুদ্ধ দুর্গা মার মূর্তি আছে বা যুদ্ধে মূর্তি নির্মাণ করেছে অসুরের দুর্গা মার কার্তিকর মূর্তি আছে গণেশর মূর্তি আছে লক্ষ্মীর মূর্তি সকলের মূর্তিসমূহ শেষ পরখিয়াত ব্যস্ত হয়ে পড়েছে। এনেদরে প্রায় 11-12 ফুটতক অধিক উচ্চতার মূর্তিসমূহ নির্মাণ করেছে যেহেতু শারদীয় দুর্গোৎসবলে মাজত মাথো কেটামান দিন আর এই দুর্গোৎসবর প্রাকক্ষণতে এনেদরে প্রায় ছমাহ পূর্বরেপা কিন্তু এনেদরে এই মূর্তিসমূহ নির্মাণত ব্যস্ত হয়ে পড়া দেখবলে পাওয়া গেছে। আমি ইতিমধ্যে লাচিত নগরত আছো উলুবাড়ির লাচিত নগরের পর দৃশ্যসমূহ আমি দেখাই আছো এনেদরে অতি সুন্দরক আপনাদের দেখবলে পাচ্ছে দুর্গা মার মূর্তি নির্মাণ করেছে অতি সুন্দরক মুখর অবয়বর প্রায় এই যদি মূর্তিটির কথা কো আমি প্রায় এই মূর্তিটি পাঁচরপা ছয় ফুট উচ্চতার মূর্তি নির্মাণ করেছে তার সমান্তরালক যদি আমি লক্ষ্য করো তাহলে কিন্তু যুদ্ধ অধিক উচ্চতার মূর্তি নির্মাণ করা দেখবলে পাওয়া গেছে সেই মূর্তিসমূহ 12-14 ফুট উচ্চতার মূর্তিসমূহ নির্মাণ করেছে। আর যদি তার আমি প্রাইজর কথা কো বা তার যদি মূল্যর কথা কো প্রায় 50,000-80,000 পর্যন্ত আর সর্বাধিক যদি নির্মাণ করেছে এই কারখানাতে 1,00,000 পর্যন্ত 1,00,000 টাকা পর্যন্ত যুদ্ধ মূর্তি আছে সেই মূর্তিসমূহ নির্মাণ করা দেখবলে পাওয়া গেছে। আপনার ওসলে আইসো যেহেতু মূর্তি নির্মাণত আপনার ব্যস্ত হয়ে পড়েছে দুর্গা পূজালে মাজত মাথো কেটামান দিন যেহেতু অর্ডার আছে আপনার বহু মূর্তি কিমান মূর্তি এবার নির্মাণ করেছে আপনার আমি এবার 40টা মূর্তি নির্মাণ করেছো উচ্চতা কেন ধরনের বা দাম সমূহ 12 ফুট আছে মূর এতে আর দাম স্টার্টিং 15,000-40,000 আছে এই সাইজ লই হয় কিংবা অর্নামেন্ট সেইবিলাকে দাম তো হয়। এটা কেনকা ধরনের কাম চলি আছে যেহেতু সকল একফালে বনোয়া কামও চলি আছে একফালে রঙের কামও চলি আছে পিছত যেবিলাক অর্ডার হয়েছে এইকেইটা আমি এটা মাটি কাম হয়েছে অলরেডি এটা বতরটা ভাল হলে হল এই আশা করে আসো বাদ বাকি আর আগর যেগুলো বনো আছে এইবিল রং হয়ে গেছে বতরে বাধা বিঘিনি দিছে নাকি যেহেতু এইকদিন বরষুণ দিয়া নাই আজি 2-3 দিন হল অল্প বাধা বিঘিনি দিছে আর এটা আমার বতরটা ভালোই লাগে এই টাইমত আমার বতরে দরকার ভাল বতরে ফিনিশিংও ভাল হয় মূর্তিগুলো শুকালে ভাল কালার হয়। কেনেকুৱা ধৰণে এবাৰ নতুন যিহেতু ষ্টাইলত মূৰ্তিসমূহ নিৰ্মাণ কৰিছে পূৰ্বতকৈ প্ৰতি বছৰে সলনি হয় নিশ্চয়কৈ ষ্টাইল নাই অলপ হ'লেও সলনি হয় কিন্তু মই তেনেকুৱা ই মোৰ এইবাৰ তেনেকুৱা অহা নাই মোৰ আৰু কি মোটামুটি যেনে যিটো হৈছে এইটো ঠিকেই আছে এই আৰু। এবাৰ কোন পূজাই বা কোন পূজা মণ্ডপে আটাইতকৈ ডাঙৰ মূৰ্তিটো আপোনালোকৰ পৰা অৰ্ডাৰ দিছে বা কিমান টকাৰ মূৰ্তি আপোনাৰ ই বামুণী মৈদামত দিছে 65,000 তারপর ইহত দিছে আপনার জোরত দিছে 40,000 কিমান উচ্চতা এইটো আপনার বাউনি মানে তো 12 ফুট হবো কমপ্লিট হয় নিশ্চয়কৈ ইতিমধ্যে মন্তব্য করেছে যে কেনেকুৱা ধরনের মূর্তিসমূহ নির্মাণ করেছে বা 12 ফুটৰ পৰা 14 ফুট উচ্চতা মূর্তিসমূহ নির্মাণ করেছে আর বামুণী মৈদাম ইতিমধ্যে আপনার জানাবলে সক্ষম হয়েছো যে গুয়াহাটির বামুণী মৈদামের যে পূজা মণ্ডপ আছে সেই পূজা মণ্ডপে প্রায় 12 ফুট উচ্চতার মূর্তি নির্মাণের কারণে এই যে কারিকর কারখানা আছে কারখানা ইয়াত অর্ডার দিছিল আর তারপরে কিন্তু যে মূর্তি আছে মূর্তিভাগ লো যাব ইয়ারপা প্রায় 60,000 টাকা পর্যন্ত সেই মূর্তির দাম ইতিমধ্যে লো যাব। আমি দেখাইছো এনেদরে যুদ্ধ অসুর আছে যে দুর্গা মার সঙ্গে একলগে থাকা যে মহিষাসুর আছে মহিষাসুরের এনেদরে মূর্তিসমূহ নির্মাণ করেছে লগতে আন আন যুদ্ধ অসুর আছে সিংহর মূর্তি নির্মাণ করেছে মা দুর্গার মূর্তি অতি সুন্দরক ইয়াতে নির্মাণ করা দেখবলে পাওয়া গেছে বিভিন্ন পূজা মণ্ডপর মূর্তিসমূহ ইয়াত নির্মাণ করা দেখবলে পাওয়া গেছে। এনেদরেই দুর্গা পূজার প্রাকক্ষণত সকল যখন মৃৎশিল্পী সকল আছে মৃৎশিল্পী সকল ব্যস্ত হয়ে পড়েছে দুর্গা মার প্রতিমাত শেষ পরশ দিয়াত। শারদীয় দুর্গোৎসবলৈ মাজত মাথো যেহেতু 12টা দিন আছে দুর্গা পূজাক লৈ উখল মাখল হয়ে পড়েছে ইতিমধ্যে সমগ্র রাজ্য ব্যস্ততা বাড়িছে প্রতিখন পূজা কমিটিরও রাজ্য সরকারে প্রতিখন পূজা কমিটিক আগবঢ়াব বিত্তীয় সাহায্য প্রতিখন পূজা কমিটিক বিত্তীয় সাহায্যর বাবে জিলা আয়ুক্ত কার্যালয়ত যোগাযোগ করবলৈ আহ্বান করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। বিহু পূজার দরে ভাওনাতেও বিত্তীয় সাহায্য প্রদানের প্রতিশ্রুতি মুখ্যমন্ত্রী দিছে। মই শারদীয় দুর্গা পূজার যিসমূহ সমিতিয়ে
এতিয়ালৈকে উপায়ুক্তৰ বা আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰা নাই। তেখেতসকলকো মই অনুৰোধ কৰিম যে আপোনালোকে আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰিব যাতে দুৰ্গা পূজাৰ বাবে নিৰ্দিষ্ট ধনৰাশি আপোনাৰ পূজা সমিতিখনেও পাব পাৰে। গহপুৰতো শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি। দিনে নিশাই ব্যস্ততা বাঢ়িছে মৃৎশিল্পীৰ মাজত। হেলেমৰ মা দুৰ্গা শিল্পালয়ত এইবাৰ নিৰ্মাণ কৰা হৈছে 65 ভাগ দুৰ্গা প্ৰতিমা। এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াম আমাৰ সাংবাদিক পলাশ ফুকনৰ। ছজনকৈ কাৰিকৰে য'ত দিনে নিশাই ব্যস্ত হৈ পৰিছে মৃন্ময় মূৰ্তি তৈয়াৰ কৰাত। শাৰদীয়া দুৰ্গোৎসৱলৈ আৰু মাজত বেছিদিন নাই আৰু এতিয়া ব্যস্ত হৈ পৰিছে সকলো। তার সমান্তরালক যি মৃৎশিল্পীসকল আছে তেওঁলোকো এইকেইদিন খুব ব্যস্ত। মই গহপুর হেলেমর মা দুর্গা শিল্পালয়ত উপস্থিত আছো। মই আপনার ওসলে আইছো পুনে পুনে। এইকেইদিন সাই খুব ব্যস্ত হয়ে থাকবল হয়েছে। হ্যাঁ, এই পূজার এইকেইদিন আমার দিনে রাতে কাম হয়ে আছে, পূজা তো ব্যস্ত হবই লাগিব। কিমান এবার দুর্গা দেবীর প্রতিমা? 65 জনা 65 বনাই আছে। সরুও বনাইছো না ডাঙর? হ্যাঁ, সরুও বনাইছো, ডাঙরও বনাইছো। আমার গাঁলিয়া জায়গাটা আর বেশি ডাঙর নচলে, তো হাইস্ট 10 ফুট 9 ফুট 8 ফুট 6 ফুট এইটো বিধৰে হয় আর কি। কোন কোন ঠাইলৈ আপোনাৰ দেৱী প্ৰতিমা সমূহ? হাৱাজানৰ পৰা বিহালীলৈকে, হাৱাজান আছে, দুবিয়া আছে, কলাবাৰী আছে, ককিলা আছে, সুবিয়া ৰাজ্য অৰুণাচল প্ৰদেশ হ'ব আহে নেকি? নাই, ৰাজগড় আছে অৰুণাচল। কিমান এবাৰ ওখ উচ্চতা কিমান? 10 ফুট সৰ্ব 10 ফুট। মূল্যসমূহ এবাৰ কেনেধৰণে সৰুৰ পৰা মূল্য যোৱাবাৰতকৈ অলপ বেছি আৰু কি? বয় বস্তুৰ দাম বাঢ়িছে যেতিয়া প্ৰতিমাৰ দামো বাঢ়িব। আৰু কিছুমান প্ৰতিমাৰ ৰিজনেবলৰ ওপৰত দাম নিৰ্ভৰ কৰে, মানে পূজা কমিটিসমূহে যেনেদৰে বিচাৰে তেনেদৰে দাম নিৰ্ভৰ কৰে। কম দামৰো আছে, বেছি দামৰো আছে। কিমান আপোনালোক এতিয়া ইয়াত মৃৎশিল্পী এইকেইদিন দিনে নিশাই ব্যস্ত থাকিবলগীয়া হৈছে? এতিয়া আমি বৰ্তমান 6 জন আছোঁ। আৰু আপোনালোকৰতো এয়াই ছিজন নহয়? এইটোৱেই ছিজন, আমাৰ বছৰৰ খেতি এইটোৱেই আৰু। আমাৰ ইয়াৰ ওপৰতে পৰিয়াল পোহপাল দিয়া নিৰ্ভৰশীল। অৰ্ডাৰসমূহ ইতিমধ্যে লাভ কৰিছে? অৰ্ডাৰ প্ৰায় হৈ গৈছে, 2-4খন বাকী আছে আহিবলগীয়া। প্ৰায় অৰ্ডাৰ পূজা আহি পালেইতো। কিমান সময়লৈকে নিশা আপোনালোক ব্যস্ত থাকিবলগীয়া? আমি ৰাতি বেছি নকৰোঁ, 12:30-12:30 ইমানেই আৰু কি। হয়, ধন্যবাদ জনাইছোঁ, আমাৰ কামত ব্যস্ত আছে। আৰু এনেদৰে আমি দেখাই আছোঁ এয়া হেলেমৰ মা দুৰ্গা শিল্পালয়ৰ দৃশ্য। তেওঁলোকে যিসমূহ দেৱী প্ৰতিমা তেওঁ সেইসমূহ নিৰ্মাণ কৰি আছে। আৰু গহপুৰৰ বিভিন্ন প্ৰান্তৰ আৰু যি অৰুণাচলৰ অসম অৰুণাচল সীমান্তৰ ৰাজগড় সেইসমূহ ঠাইৰ পৰাও ইয়াৰ পৰা দেৱী প্ৰতিমাসমূহ লৈ যায়। আৰু দুৰ্গা পূজাক লৈ সামগ্ৰীত চলিছে ব্যাপক আয়োজন, ব্যস্ততা বাঢ়িছে। সোণাৰীবালি মধ্যপাৰা সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ 1975 স্থাপন হোৱা সোণাৰীবালি মধ্যপাৰা সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে এইবাৰ উদযাপন কৰিব সোণালী জয়ন্তী বৰ্ষ। মহালয়ৰ পৰা 10 দিনীয়াকৈ আয়োজন কৰিছে দুৰ্গোৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচী। আমাৰ কাৰ্যসূচী মানে মহালয়াত আমাৰ যিটো জল ভৰা অনুষ্ঠান সেইটো আৰম্ভণি হ'ব। তাৰপিছত আমি প্ৰতিপদৰ পৰা একদম দশমীলৈকে আমাৰ 10 দিনীয়া কাৰ্যসূচী থাকিব আৰু প্ৰতিটো কাৰ্যসূচীয়েই আমি আমাৰ অসমৰ যিখিনি কলা সংস্কৃতি সেইখিনিও আমি ইয়াত দুৰ্গোৎসৱৰ লগত জড়িত কৰি ৰাখিছোঁ। আৰু বিভিন্ন আমাৰ জনগোষ্ঠীৰ মাজত আমাৰ নিজৰ মাজত ভাতৃত্ববোধ গঢ়ি উঠাৰ যিবিলাক সাংস্কৃতিক কাৰ্যসূচী আছে সেইখিনিও আমি লৈছোঁ। আৰু তাৰ লগতে আমাৰ আধ্যাত্মিক যিবিলাক কাৰ্যসূচী সেইখিনিও থাকিব। আৰু সপ্তমীৰ পৰা আমাৰ যিটো শাৰদীয় দুৰ্গা উৎসৱৰ মুখ্য পূজা সেই পূজাটো উলহ মালহেৰে বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি সম্পন্ন কৰাৰ কাৰণে আমাৰ 10 দিনীয়া কাৰ্যসূচী। দুধনৈত উদ্ধাৰ মাকৰ পৰা বিচ্ছিন্ন এটা হাতী পোৱালি। দহিকটা বনাঞ্চলত মাকৰ পৰা বিচ্ছিন্ন হয় পোৱালিটো। স্থানীয় প্ৰকৃতিপ্ৰেমীয়ে উদ্ধাৰ কৰিলে কণমানি হাতী পোৱালিটো। বন বিভাগে হাতীটো নিছে তিনিকুণীয়া খণ্ড বন বিষয়াৰ কাৰ্যালয়লৈ। পশু চিকিৎসকেও গ্ৰহণ কৰিছে বিশেষ তৎপৰতা। দহিকটা কদমপোলা নামৰ মানে খেতিপথাৰ আছিলে, তাৰপিছত বন বিভাগে লৈ মানে মাকটোৰ লগত মানে সংযোগ কৰাৰ কাৰণে বৰজুলি খেতিপথাৰলৈ লৈ যায়। আৰু লৈ যোৱাৰ পিছত তাত মাকে আঁকুৰি নল'লে পোৱালিটোক। আৰু নলোৱাৰ পিছত মানে উদয়পুৰ ঠাইখনত
এই হাতী পোৱালিটোক মানে ফরেষ্ট বিভাগৰ মানুহ গৈ মানে উদ্ধাৰ কৰিছে আৰু ৰাইজে তাতে সহযোগিতা কৰিছে আৰু এই ফলত মানৰ পৰা চিকিৎসা বিভাগৰ মানুহ আহিলে আহি তেওঁলোকে চালে আৰু কিছু সুপাৰি তেনেকৈ সুপাৰি খুৱাইছে পোৱালিটোক দেখি আমাৰ খুব মানে মৰম লগা হৈছে বা খুব মানে দেখি বেয়া লগাও হৈছে কাৰণ পোৱালিটো এখন নাখায় আৰু দুৰ্বল হৈছে এই ক্ষেত্ৰত বন বিভাগৰ দলে বিহিত ব্যৱস্থা লোৱাৰ কাৰণে আমি তেওঁলোকক দাবী জনাইছোঁ ৰাইজে নলবাৰীৰ এজন যুৱকক বিচাৰি হাইৰাণ হৈছে ক্ৰাইম ব্ৰাঞ্চ যুৱকজনে ভুৱা চিলমোহৰ প্ৰস্তুত কৰাৰ অভিযোগ উঠিছে নলবাৰীৰ যুৱকজনে বৰপেটাত প্ৰস্তুত কৰিছিল চিলমোহৰবোৰ আৰু সম্প্ৰতি মোবাইল অফ কৰি ৰাখিছে আত্মগোপন কৰিছে যুৱকজনে অসীম দাস গেঙক সহায় কৰাৰ অভিযোগ আছে যুৱকজনৰ বিৰুদ্ধে অসীম দাসসহ চাৰিজনৰে অব্যাহত আছে জেৰা বেংগালুৰুৰ ব্যৱসায়ীৰ পৰা 50 লাখ টকা লোৱাৰ কথা স্বীকাৰ কৰিছে বহিৰাজ্যৰ ব্যৱসায়ীজনে 37 লাখ টকা ঘূৰাই পাইছে বুলি স্বীকাৰোক্তি দিছে এতিয়াও 14 লাখ টকা ঘূৰাই পাবলৈ বাকী আছে অসীমে বামুণী মৈদামৰ কুশল নগৰত উত্তপ্ত পৰিস্থিতি দুই ঠক প্ৰবঞ্চকক বান্ধি ৰাখিছে ৰাইজে হাৰিয়ানাৰ পৰা পূজাৰীৰ বেশত আহিছিল দুই প্ৰবঞ্চক উত্তম মধ্যম সোধাই এই দুই প্ৰবঞ্চকক গতাই দিছে আৰক্ষী দুমাহ পূৰ্বে এগৰাকী মহিলাৰ ঘৰত লুটপাট চলাইছিল দুয়োৱে লুটি লৈ গৈছিল নগদ 20,000 টকা লগতে লুটিছিল লক্ষাধিক টকাৰ গহনা পুনৰ কুশলনগৰত অহা দুয়োকে কৰাত কৰিলে ৰাইজে আৰু ভুক্তভোগী মহিলাগৰাকীয়ে চিনাক্ত কৰিছে প্ৰবঞ্চকক মহিলাগৰাকীয়ে ৰাইজৰ সহযোগত আটক কৰিছে প্ৰবঞ্চক দুটাক পলা সাৰিবলৈ সক্ষম হৈছে আন এজন প্ৰবঞ্চক ঘটনা সন্দৰ্ভত চানমাৰী আৰক্ষীয়ে চলাইছে তদন্ত তিনি অক্টোবৰত অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা আছে ৰাজ্যজুৰি দেখিবলৈ পোৱা গৈছে নিযুক্তি লাভৰ বাবে শিক্ষিত যুৱক যুৱতীৰ দৈনিক অনুশীলন ভিন্ন প্ৰান্তৰ লগতে কঠোৰ অনুশীলনত ব্যস্ত হৈ পৰিছে নগাঁও জিলাৰ ৰাইডঙীয়াকে ধৰি পাৰ্শ্বৱৰ্তী কেইবাটাও অঞ্চলৰ যুৱক যুৱতীসকল ৰাইডঙীয়াৰ কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত অসম আৰক্ষী আৰু সেনা জোৱান বিষয়া পদত নিযুক্তি পাবৰ বাবে চলাইছে এইসকলে কঠোৰ অনুশীলন আমি সকলে নগাঁও আৰু মৰিগাঁও দুইখন ডিষ্ট্ৰিক্ট মিলাই পেলাই একেলগে প্ৰায় ছমাহৰ পৰা আমি একেলগে প্ৰেক্টিছ কৰি আছোঁ আৰু ভাল লাগিছে 3 অক্টোবৰ পৰা যি আমাৰ পুলিচ ৰিক্ৰুটমেণ্ট হ'ব সেইটো কাৰণে আমি সকলোৱে একেলগে প্ৰেক্টিছ চলাই আহিছোঁ অনুভৱটো ভালেই সকলোৱে বিচাৰে দেশ মাতৃৰ সেৱা কৰিবলৈ তেনেকৈ আমিও ওলাই আহিছোঁ সফল হ'ব পাৰিলে সকলোৰে ভাল লাগিব গড়ৰ আক্ৰমণত বাইক চালক নিহত হোৱাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে পবিতৰাত গড়ৰ আক্ৰমণত নিহত হৈছে বাইক আৰোহী পবিতৰাৰ হাদুগড় পাৰাত গড়ৰ আক্ৰমণৰ এই ঘটনা আছিল য'ত লোকজনক আক্ৰমণ কৰিছিলে গড় এটাই এই পৰ্যন্ত চিনাক্ত হোৱা নাই নিহত বাইক চালকজন মায়াঙৰ পৰা চামতা অভিমুখে গৈ আছিল লোকজন মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনি আৰু কাইলৈ প্ৰদান কৰিব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ প্ৰথম কিস্তিৰ খানাপাৰাত প্ৰদান কৰা হ'ব ধন 25,000 নিৰ্বাচিত যুৱক যুৱতীক আমন্ত্ৰণ কৰা হৈছে আৰু প্ৰথম কিস্তিত 75,000 টকা তিনিদিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত দিব দ্বিতীয় কিস্তি 25,000 পৰৱৰ্তী কাম চাই প্ৰদান কৰিব তৃতীয় কিস্তি 1,00,000 টকা 1,00,000 টকা ঘূৰাই দিব নালাগে 1,00,000 টকা 3 বছৰৰ পিছত ঘূৰাই দিব লাগিব 5,000 টকাকৈ ইনষ্টলমেণ্ট ইয়াৰ পিছতে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনি 2.0 দ্বিতীয় মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনি অৰ্থাৎ 2.0 আঁচনিত অন্তৰ্ভুক্ত হ'ব 75,000 যুৱক যুৱতী অহা 30 তাৰিখে ৰাতিপুৱা আমি আৰু এটা নতুন আঁচনি আৰম্ভ কৰিম বহু ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ বাবে পৰীক্ষা দিয়ে চৰকাৰী চাকৰি সকলোকে দিয়াটো সম্ভৱ নহয় সেইবাবে ৰাজ্য চৰকাৰৰ হৈ মই ঘোষণা কৰিছিলোঁ যে আমাৰ ডেকা ল'ৰা ছোৱালীখিনিক উদ্যোগ আৰু ব্যৱসায় কৰিবৰ বাবে আমি 2,00,000 টকাৰ এটা নিধি প্ৰদান কৰিম আৰু খুব ভাল কৰি যদি এই 2,00,000 টকা ব্যৱহাৰ কৰি আমি ব্যৱসায় এটা নিৰ্মাণ কৰোঁ ভৱিষ্যতে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিৰো আমি
সহায় লব পাৰিম বা মুদ্ৰা আঁচনিৰ জৰিয়তেও আমি এই 2 লাখ টকাক আৰু ডাঙৰ বৃহৎ পুঁজিলৈ ৰূপান্তৰ কৰিব পাৰিম। এই প্ৰধানমন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তিৰ ধন 30 তাৰিখে ৰাতিপুৱা 10 বজাত আমি গুৱাহাটীৰ খানাপাৰা ফিল্ডৰ পৰা বিতৰণ কৰিম। ইতিমধ্যে আমাৰ জিলা উপায়ুক্তসকলে নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলক আমন্ত্ৰণ জনাইছে। মই আশা কৰিম যে 25,000 নিৰ্বাচিত যুৱক যুৱতী অহা 30 তাৰিখে যাতে খানাপাৰালৈ আহে। প্ৰথম আমি 75,000 টকা দিম। 3 দিনীয়া প্ৰশিক্ষণটো সমাপ্ত হোৱাৰ লগে লগে আমি আৰু 25,000 টকা নৱেম্বৰ মাহৰ ভিতৰতে এই যুৱক যুৱতীসকললৈ আগবঢ়াম। পৰৱৰ্তী এই 1 লাখ টকা কেনেকৈ ভাল কৰি ব্যৱহাৰ কৰিছে তাৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী সময়ত আৰু 1 লাখ টকা ছাত্ৰ যুৱক যুৱতীসকলক আমি দিয়াৰ ব্যৱস্থা কৰিম। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।